অলৰেডি পখৰা পাই গ'লোঁ, এতিয়া চেংজা গৈ আছোঁ। পখৰা It's beautiful. It's very beautiful. আজা যোনে বাফেল্লো খাই খাব পাৰে, মইতো খাওঁ বাফেল্লো। আসাম আসাম Now we are on the way to Pokhara. এতিয়া বেলকা ৰিভাৰ জাষ্ট ক্ৰছ কৰিছোঁ। অলমষ্ট 10 hours লাগিব ইয়াৰ পৰা। 500 kilometers মান আছে, বাট পাহাৰীয়া ৰাস্তাৰ টাইম লাগিব। ডিজেল প্ৰাইচ 195 ইণ্ডিয়া নেপাল। অলৰেডি পখৰা পাই গ'লোঁ, এতিয়া চেংজা গৈ আছোঁ। পখৰাৰ পৰা অলমষ্ট 60 kilometers। তো ইয়াতে টয়লেটৰ চিষ্টেমটো হ'ল 5 টকা 10 টকা হয়। পইচা দিবলৈ কোনো মানুহ নালাগে, দান পেটি ইয়াত ভৰাই দিব লাগে। আমি এতিয়া পিংক চিটি আছোঁ। পিংক চিটি এইটো জয়পুৰ নহয়, ইণ্ডিয়া পিংক চিটি নহয়, নেপালৰ পিংক চিটি। This is very clean compared to our India. It's very clean. মাছ ভাত অৰ্ডাৰ কৰিছিলোঁ, আহি গ'ল। কি কি আহিলে? চব্জি দালি, মাছ, চাটনি, চালাড, নেমু। কেৰেলা ফ্ৰাই নহ'লে কিবা গুন্দুৰ হ'ব, পাপৰ। এতিয়াও আমি এই চেংজা বুলি কোৱা জেগাতে আছোঁ। চেংজাখন একচুৱেলি এই সুৰজ দাৰ লগত আহিছোঁ, তাৰ এখন গাঁও হয়। অৰিজিনেলি সিহঁতি ইয়াৰ পৰা বিলং কৰে। তাহাঁতৰ ঘৰটো এইফালে আছে ক'ৰবাত। এইখন হোটেলত আমি আছোঁ। বিল্ডিংটো দেখিছে নহয়, আগত পাহাৰৰ লগত লাগি থকা, সেই তাৰ পিছফালে পাহাৰৰ পিছফালে আমি আসাম আসাম हेलो नेपाली होइन न सही न नेपाली आसामिज हो हबुया মানুহে মোক নেপালী বুলি I don't know, maybe I'm look like a Nepali, that's why. তো এতিয়া ইয়াতে এখন গাঁৱৰ ওচৰতে এখন হেংগিং ব্ৰিজ আছে, নদীখন তলত তালৈ যাম। গৈ আছোঁ। ঘৰবিলাক কিমান ধুনীয়া ধুনীয়া, কাৰণ মেক্সিমাম মানুহবিলাক বাহিৰত চাকৰি কৰে তেওঁলোকে। তো ইয়াৰ প্ৰতি ঘৰৰ মানুহে এটা বা দুটা মানুহ পাৰ্চন 3-4 বছৰৰ কাৰণে বাহিৰত চাকৰি কৰিব যায়। চাকৰি কণ্ট্ৰেক্ট শেষ হয়, তেনেহ'লে আকৌ ঘূৰি আহে, আকৌ কণ্ট্ৰেক্ট পায়, আকৌ 3-4 বছৰৰ কাৰণে একেবাৰে যায়, তাতে পইচা কমাই আদি থাকে। এতিয়া হাউচ যোনবিলাক আপোনালোকৰ ফাৰ্ষ্ট ফ্ল'ৰ থাকে, মানে চব কাঠে বনোৱা, কিন্তু কাঠ আৰু মাটি দি বনোৱা। তো গ্ৰাউণ্ড ফ্ল'ৰটো কি থাকে, গৰু থাকে। গ্ৰাউণ্ড ফ্ল'ৰত গৰু থাকে আৰু ফাৰ্ষ্ট ফ্ল'ৰত তাৰ ককাক থাকে। অলমষ্ট তাৰ ককাকৰ বয়স 91 years হৈছে। 91 yearsত নিজে ঘূৰি ফুৰি, নিজে গৰু আনি, নিজে ভাত বনাই, নিজে খায়। ষ্টিল ভেৰি এক্টিভ ইজ, বাট লোকেশ্যন ইজ ভেৰি বিউটিফুল। একচুৱেলি চেংজাখন ভেলী হয় এখন, চবফালে পাহাৰ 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 পাহাৰ, এইখিনি মাজতে অকল আপোনাৰ এতিয়া। আৰু একচুৱেলি আপোনালোকে যদি নেপাল আহে কেতিয়াবা, এতিয়া নাহিব, এইটো মনচুন ছিজন হয়, আমাৰ নিচিনা বৰষুণ হৈ থাকে আৰু ক্লাউডবিলাক বেছি থাকে, তো ভিজিবিলিটি ইমান ভাল নহয়। সেই ৰাস্তা বিচাৰি পোৱা নাছিলোঁ, ফাইনেলি ৰাস্তা পাই গ'লোঁ। কিন্তু বিউটিফুল। ধান ৰুই থৈছে, কঠীয়া ৰুই থৈছে, ধান নহয় চৰি। লোকেশ্যনটো চাওক না, কি ধুনীয়া হয়। ফাইনেলি আহি পাই গ'লোঁ হেংগিং ব্ৰিজখন। শ্লিপ মাৰিছে চেণ্ডেলযোৰে, এডুকেশ্যন নল'ব, বহুত ফকতীয়া হা, পানী লাগিলে শ্লিপ মাৰি আহিছোঁ। চব ডাৱৰ হৈ আছে আৰু বৰষুণ লাহে লাহে দি আছে। বৰষুণ দিলেও বহুত হিউমিড বতৰটো, হিউমিডিটি বহুত বেছি, সেইটো কাৰণে মই ঘামি আছোঁ পূৰা, দেখিছে। সেইকাৰণে গেঞ্জি পিন্ধি আহিছোঁ মই, জাষ্ট গেঞ্জি এটা আৰু মোৰ ৰানিং যোনটো জেকেট আছে সেইটো পিন্ধি আহিছোঁ। ইটছ বিউটিফুল, ইটছ ভেৰি বিউটিফুল। আৰু এটা কম, খোৱা বোৱা বস্তুবিলাক ইয়াত খাবলৈ ভাল। ম'ম' চাওমিন থুপ্পাটো এইটো স্পেচিয়েল হয়। তাৰ ওপৰতে ইয়াতে বাপ চুকুটি বুলি কয়, বাফেলো মিটৰ চুকুটি। মানে কি হ'ল, ধৰক মাছ,
মাংসবিলাক কি হয় তেওঁলোকে শুকুৱাই থয় ফ্ৰাই কৰি দিয়ে, খাবলৈ বহুত টেষ্টি হয়। সেইটো মেইনলি পৰ্ক আৰু পৰ্ক চুকুটি আৰু বাপ চুকুটিয়ে পোৱা যায়। চাওকচোন কি বঢ়িয়া হয় জেগাটো, এইফালেও পাহাৰ, এইফালেও পাহাৰ, এইফালেও পাহাৰ, এইফালেও পাহাৰ, এইফালেও ছাৰাউণ্ডেড গোটেই, আৰু তলত নদী, এখন হেংগিং ব্ৰিজ, ইয়াত মানুহে মাছ ধৰি আছে। এইখিনি জেগা কিমান দূৰ সেইটো কোৱা নাই আপোনাক মই। এই চেংজালে অলম'ষ্ট চিলাপথাৰ ধেমাজি আছাম, মই চিলাপথাৰৰ পৰা হয়, চিলাপথাৰৰ পৰা ইয়ালৈকে অলম'ষ্ট 1500 কিবা কিলোমিটাৰ এটা আছে। তাৰ পৰা আমি আহি পালোঁ ৰাতিপুৱা অলম'ষ্ট 5:30 মানত মই পখৰা মেইন টাউন পাইছোঁ, মই চলাই আছিলোঁ। তাৰপিছত তাৰ পৰা সিহঁতৰ লগৰ ঘৰলৈ 50 কিলোমিটাৰমান হ'ব পখৰাৰ মেইন টাউনৰ পৰা চেংজালে। তো চেংজাত আমি ৰাতিপুৱা আহি পালোঁ 7 o'clock মানত পাই গৈছোঁ, 7:30 7 o'clockত। তাৰপিছত তাতে থাকি দিনটো শুলোঁ, শুই উঠি মেলি ইফাল সিফাল বজাৰ চজাৰ গ'লোঁ, ইমানে। আজি ৰাতিপুৱা শুই উঠিলোঁ, এতিয়া আজি দিনটো ৰুমতে পৰি আছিলোঁ। তো প্লেনিং কি চবকে সুধি আছিলোঁ, কাৰণ আমি লগৰ 4টা আহিছোঁ আৰু বাপেক আহিছে। তো আজি আমি ৰাতি পখৰা ওলাই যাম, পখৰা টাউনত থাকিম, ফিউৱেল লেকৰ ওচৰে পাজৰে থাকিম, দেখাম আপোনালোকক ফিউৱেল লেক দেখাম। যদি বতৰ ভাল হয় তেনেহ'লে অন্নপূৰ্ণা যোনটো ৰেঞ্জ ওলায়, এটা মাছপুছে বুলি আছে। মাছপুছে মানে এইটো নেপালীত কয় মাছপুছে, ইংলিছ নেম ইজ ফিছ টেইল, মানে মাছৰ নেগুৰটো ফিছ টেইল। তো সেই মাউণ্টেইনটো দেখাব পাৰিলে ভাল লাগিব। মই আগতে যেতিয়া আহিছিলোঁ মই তেতিয়া দেখিছিলোঁ। মই অক্টোবৰ মাহত আহিছিলোঁ, অক্টোবৰ নৱেম্বৰ ডিচেম্বৰ জানুৱাৰী ফেব্ৰুৱাৰী মাৰ্চ এপ্ৰিললৈকে ৱেডাৰ বহুত ভাল। আৰু আই হোপ ৱেডাৰটো ভাল হওক, যাতে আমিও তাত গৈ মেলি মই যোনখিনি আপোনালোকক এক্সপিৰিয়েঞ্চ কৰিছিলোঁ আগতে সেইখিনি আপোনালোকক দেখাব পাৰোঁ। আই হোপ, মই এইটো ভাবিছোঁ। তো মই গৈ লওঁ, চাই থাকক আপোনালোকে। নেক্সট ভিডিঅ' দিম মই ডাইৰেক্ট পখৰা মেইন ফিউৱেল লেকৰ ওচৰৰ পৰা দিম। বহুত গৰম হৈছে, দেখিছে মই ঘামি গৈছোঁ, হিউমিড বহুত হয় জেগাটো, সেইটো কাৰণে ঘামি গৈছোঁ, কাপোৰ পটককৈ নুশুকায় একেবাৰে। ঠিক আছে, আকৌ লগ পাম, বাই।